নমস্কার বাতৰিলে স্বাগতম জনাইছো। সোমবাৰে নিশা অহা এজাক বৰষুণ, ধাৰাষাৰ বৰষুণ আৰু তাৰ পিছতে যোৰহাটৰ চাৰিওফালে নগৰত কৃত্ৰিম বান, বিশেষকৈ যোৰহাট নগৰৰ পৌৰ এলেকাত কৃত্ৰিম বানৰ ফলত জনসাধাৰণৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। এয়া নগৰৰ টি আৰ পি ৰোড, ৰজা মৈদাম এই ঠাইবোৰত এতিয়া পানী। এই বিভিন্ন অঞ্চলৰ লগতে যোৰহাট নগৰৰ মাজমজিয়াত অৱস্থিত জিলা আয়ুক্তৰ বাসভৱন, জিলা আয়ুক্তৰ কাৰ্যালয় তথা আৱৰ্ত ভৱনতো পানী সোমাইছে। সময় অনুযায়ী বিভাগীয় কৰ্তৃপক্ষই পানী পৰিবাহী নলাবোৰ পৰিষ্কাৰ নকৰাৰ বাবে নগৰখনত এনে এটা অচলাৱস্থাৰ সৃষ্টি হৈছে। আৰু এই গোটেই পৰিৱেশ এই বানপানীৰ মাজত থাকিবলগীয়া হৈছে। কৃত্ৰিম বানপানীয়ে জলাগলা খুৱাইছে এতিয়া যোৰহাটবাসীকো। বিভিন্নজনৰ বিভিন্ন প্ৰতিক্ৰিয়া দেখা গৈছে। কথা পাতিছিল বহুজনৰ সৈতে আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰাই। এই পথটোৰে দিয়ে জে এম চি এছ লৈ এম্বুলেঞ্চসমূহ অহা যোৱা কৰে। বহু মুমুক্ষু ৰোগীক এম্বুলেঞ্চেৰে এই পথে দিয়ে লৈ যোৱা হয়। আমি বাৰম্বাৰ নিউজ এটিন অসম নৰ্থ ইষ্টে বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ, কিন্তু মৰমৰ যোৰহাটৰ দায়িত্ব লোৱা চৰকাৰী বিষয়াসকলে কিন্তু এই ক্ষেত্ৰত কৰ্ণপাত কৰা নাই বা ইয়াৰ যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা নাই। আমি এম্বুলেঞ্চৰ দৃশ্য দেখুৱাইছোঁ যে সোণাৰীগাঁও পথত এম্বুলেঞ্চ আহি যি আহিছে বা যি ধৰণৰ অৱস্থা হৈছে, ইয়াতে বহু এম্বুলেঞ্চ ইয়াতে অহা যোৱা কৰি থাকে। আমি দেখুৱাই গৈছোঁ আৰু যে অতি এটা গুৰুত্বপূৰ্ণ পথ হয় আৰু এই গুৰুত্বপূৰ্ণ পথটোৰ অৱস্থা হৈছে এনেধৰণৰ। বৰ্তমান এম্বুলেঞ্চ ঠেলিয়া আনি থকা হৈছে আৰু ইয়াতে হয় আমি দেখুৱাইছোঁ যে এম্বুলেঞ্চো ঠেলি নিব লগা হৈছে এইটো পথত। যোৰহাটৰ যি তৰাজান সোণাৰীগাঁও ইতিমধ্যে এই পথ পানীত ডুব গৈ আছে আৰু এম্বুলেঞ্চৰ অৱস্থা আমি দেখুৱাইছোঁ। এনেধৰণৰ পৰিস্থিতি মৰমৰ যোৰহাটত, যোৰহাটৰ ৰাইজে আজি কেনেধৰণে জীয়াটো ভুগিব লগা হৈছে, বিশেষকৈ মৰমৰ যোৰহাটৰ বাসিন্দাসকলে কি ধৰণে জীয়াটো ভুগিব লগা হৈছে। আৰু এখন এম্বুলেঞ্চ আহিছে আমি দেখুৱাইছোঁ যেনে কিমান গুৰুত্বপূৰ্ণ পথ। বৰ্তমান এই পথটো বহু অংশ পানীত বুৰ গৈ আছে। আৰু এখন দেখুৱাইছোঁ, আৰু এখন জে এম চি এছলৈ যোৱা যিটো মূল পথ বুলি আমি উল্লেখ কৰিছিলোঁ আৰু ট্ৰেফিক জাম এই পথটোত পানীৰ বাবে। আৰু এখন এম্বুলেঞ্চ আহিছে, ইয়াৰ পূৰ্বৰ এম্বুলেঞ্চৰ অৱস্থা আমি দেখুৱাইছিলোঁ বিকল হৈ পৰিছিলে, ঠিক সেইদৰে বৰ্তমান আন এখন এম্বুলেঞ্চ আহি আছে। আৰু এই পথটোৰ পৰা এতিয়ালৈকে আমি যোৰহাটৰ যি ট্ৰেফিক আৰক্ষী, যান বাহন আৰক্ষীৰ কোনো লোকক আমি ইয়াত দেখিবলৈ পোৱা নাই। এম্বুলেঞ্চে বৰ্তমান আমি দেখুৱাইছোঁ চাইৰেন বজাব লগা হৈছে, কিন্তু যিহেতু পানীৰ বাবে যিসকল লোকে গাড়ী যান বাহনীয়ে চলাচল কৰিছে অতি মন্থৰগতিৰে চলাচল কৰিব লগা হৈছে আৰু এক সাংঘাতিক ধৰণৰ এটা অৱৰ্ণনীয় পৰিস্থিতিৰ ইয়াতে সৃষ্টি হৈছে। আৰু মই দেখুৱাইছোঁ যে এম্বুলেঞ্চে পুনৰবাৰ চাইৰেন বজাব লগা এক পৰিস্থিতিৰ ইয়াতে সৃষ্টি হৈছে। আৰু এই দৃশ্যসমূহ কিন্তু মৰমৰ যোৰহাটৰ যিসকল উদ্যোক্তা, যিসকল চৰকাৰী উদ্যোক্তা, তেওঁলোকে হয়তো দেখা নাপায় আৰু তাৰ বাবে আজি এনেধৰণৰ এক পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু আমি দেখুৱাই গৈছোঁ যে বৰ্তমান সমগ্ৰ যোৰহাট নগৰতে অনুৰূপ আমি দৃশ্য দেখিবলৈ পাইছোঁ। বহু বাসগৃহ বৰ্তমান পানীৰ তলত বুৰ গৈ আছে আৰু ইমানতো যদিহে চৰকাৰী যিসকল বৰমূৰীয়া আছে, যিসকল সংশ্লিষ্ট কৰ্তৃপক্ষ আছে, বিষয়া আছে, তেওঁলোকে মূল যিসমূহ কাৰণ সেই কাৰণসমূহ বিশ্লেষণ কৰি যাতে যদিহে ইয়াৰ সমাধানৰ ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে ইয়াতকৈও যোৰহাটত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। যোৰহাটৰ পৰিৱেশ আমি আপোনালোকক দেখুৱালোঁ আৰু ইফালে ধেমাজিত কিন্তু ক্ৰমাৎ জটিল হ'বলৈ আৰম্ভ কৰিছে বান পৰিস্থিতি। ভজগাঁৱত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি পানী বাগৰিছে আৰু ইয়াৰ বাঢ়নী পানীৰ ৰূপ চাওক, ভয়ংকৰ বানৰ যেন আগজাননী। বানে ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ ফলত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুচকীয়া, তিনিচকীয়া বা যি সৰু চাৰিচকীয়া বাহনসমূহ আছে তাত এক প্ৰকাৰ নিষেধাজ্ঞা জাৰি কৰা হৈছে প্ৰশাসনৰ ফালৰ পৰা, কিয়নো অঘটন ঘটিব পাৰে। কাংকুৰ সুঁতিৰ বাঢ়নী পানীয়ে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এয়া এক প্ৰকাৰ এটা ভয়ানক পৰিৱেশৰ সৃষ্টি কৰিছে। প্ৰকাণ্ড প্ৰকাণ্ড গাঁত আছে কিন্তু ঘাইপথত, আৰু সেই ঘাইপথত কাংকু নৈৰ বাঢ়নী পানীয়ে, কাংকু সুঁতিৰ বাঢ়নী পানীয়ে সৃষ্টি কৰা যি প্ৰকাণ্ড প্ৰকাণ্ড গাঁত, তাৰ বাবে কিন্তু যিকোনো মুহূৰ্তত আশংকাও আছে অঘটন ঘটিব পাৰে।
ঘাইপথ সৃষ্টি হওয়া গাঁটর ফলত দুর্ঘটনার আশঙ্কা যান বাহনের চলাচল নিষেধাজ্ঞা জারি করেছে জেলা প্রশাসনে। বিকল্প পথ হিসাবে লক্ষিমপুর দিকের অহা যাত্রী সকলে সমরাজান তিনিয়ালি হয়ে নরওয়া ধান বুটিকুর টেলিজান হয়ে যাব লাগিব। ধেমাজির পৰা অহা যখন যাত্রী তেওঁলোকৰ বাবে টেলিজানের পৰা বুটিকুর নরওয়া ধান সমরাজান উলুয়া ব্যবস্থা করেছে প্রশাসনে। আর ইফালে ধেমাজির লালুংগাঁও বানর তাণ্ডব আরম্ভ হয়েছে পুনর্বার। রায় নদীর বাহনী পানিয়ে ক্ষতিগ্রস্ত করেছে প্রায় 150 পরিয়ালক। পানি কমিছে কিন্তু দুঃখ দুর্দশা কমা নাই অঞ্চলটির রাইজর। এ আমি ঘর দুয়ারর পরিবেশ দেখাইছো। ঘর দুয়ার বাট পথ তথা খেতে পথার সকল পুত গেছে বুকাত। কঠিয়া দরাও এনেক মানে পুতি পেলোয়া ধরে কপালে হাত দিছে খেতিয়কে। বিশুদ্ধ খোয়া পানির অভাব ডাঙর কথা, তারা হাহাকার করে থাকবলিয়া হয়েছে গাঁখনের রাইজে। মানুষের আলয় আথানি নোহা হয়েছে এই পশুধনেরও। আর বর্তমানেও জলমগ্ন ধেমাজির 110 গাঁও রায়নৈর বানে প্রতি বছরে জলাকলা খুব আহিছে বরুয়া লালুং গাঁওবাসী। আজি নহয় আজি কত বছর আগরপ্রায় হয়ে আছে, কিন্তু সরকারখানে আমার এই পানির ব্যবস্থাটা ধর কি করব লাগে, আমার এই এই গাইডবানবিল যদি ভালকর দিয়ে এটা আমার গাঁখন আমার রক্ষা পাব। সেখানে আমার সরকার অনুরোধ করছো কবলগিয়ানো কি আছে আর তার বিষয় কি কম। এটা আমার খোয়া পানির ব্যবস্থা নাই, কিন্তু অনুরোধ এটাই সরকারখানে ধর আমার চাব লাগে, আমার সুরক্ষা দিব লাগে। কারণ আমার খোয়া বোয়াটো দিছে এই বেয়া পোয়া নাই, রিলিফ দিছে, আমি সব বস্তু পাইছো। এটা আমার এটা কবলে গেলে চাই মানে এটা লেটিনটো যদি আমি খোয়া পানি যদি যোগান থাকে আমি কি বল শিবল আসলে সব ঢালি মেলি পেলাই মেলি দিতে সমাগত বিধানসভার উপনির্বাচন তথা 2026 নির্বাচনের বাবে এটিয়ারে পৰা টঙালী বান্ধিছে কংগ্রেসে। সাধারণ নির্বাচনত রাজ্য তিনিখনক আসন লাভ করে কংগ্রেসের যেন মনোবল বাড়ি এটা আগবাড়িছে ন উদ্যমেরে। কেবাগী বিজেপি অগপ নেতায়ও কংগ্রেসত যোগদান করার চর্চা আছে তুঙ্গত। আর ইয়ার মাজতে সোমবার গুয়াহাটীত কংগ্রেসের সংসদীয় পরিক্রমা কমিটির বৈঠক চলিছে। সোমবার হোটেল লিলির বৈঠকের অন্তত আজি দিনজোড়া কার্যসূচী রাজীব ভবনত প্রদেশ কংগ্রেসের সাংসদীয় পরিক্রমা ক্ষমা করব পলিটিক্যাল এফেয়ার্স কমিটির বৈঠক বহিছে। আর রাজীব ভবনের বৈঠক এ আই সি সির সাধারণ সম্পাদক জিতেন্দ্র সিংহর প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা, তিন সাংসদ গৌরব গগৈ, প্রদীপ বরদলৈ, রকিবুল হুসেন, বিধানসভার বিরোধী দলপতি দেবব্রত শইকীয়া আর বহু কেগী কংগ্রেস নেতা কর্মী উপস্থিত আছে, আলাপ আলোচনা করেছে। আনহাতে সোমবারে গুয়াহাটির হোটেল লিলিত সমাগত 5 সমষ্টির বিধানসভা নির্বাচনক লৈ আলোচনা হয়। জিতেন্দ্র সিংয়ে এই 5 সমষ্টির প্রতিনিধির সঙ্গে উপনির্বাচনক লৈ আলোচনাত মিলিত হয়। চর্চা চলিছে কংগ্রেসের সংসদীয় পরিক্রমা কমিটির বৈঠকের পিছতে প্রদেশ কংগ্রেসের বৃহৎ হাল সলনিও ঘটিব। রাজীব ভবনের বৈঠকের পূর্বে এ আই সি সির সাধারণ সম্পাদক জিতেন্দ্র সিংয়ে কলে, আমি 2026 সনের বিধানসভা নির্বাচনের বাবে রণকৌশল প্রস্তুত করেছো, তার বাবে আজি রাজীব ভবনত 7 সভা অনুষ্ঠিত হব। লগতে কলে যে রাষ্ট্রপতি নির্বাচনত এ আই ডি এফ দলে গাদ্দারি করেছিল আর সেই দলত যিকেগী দলত বিধায়কে দলক প্রতারণা করেছিল ইতিমধ্যে দল এরি গেছে বলেও করেছে একটা তাৎপর্যপূর্ণ মন্তব্য। সবই জিতনে আমারে পার্টি কে নেতা আ রহে ইন মিটিংস কে অন্দর উনসে সুঝাও লেঙ্গে কি কিস তরহ সে হম সংগঠন কো মজবুত করনা হ্যায়, আগে ক্যা হামারি রণনীতি হোগি, কিস তরহ সে হম আগে 2026 কা চুনাও উসসে পহলে পঞ্চায়েত কে চুনাও কে অন্দর হমে ক্যা কাম করনা হ্যায়, তো হম সবো সে সুঝাও লেনে ওয়ালে হ্যায় আজ কি মিটিং। দেখিয়ে রাষ্ট্রপতি চুনাও কে অন্দর জো ক্রস ভোটিং হুয়া থা, জো বিজেপি কি তরফ ভোট গয়া থা, ও এ আই ইউ ডি এফ নে করা থা, और कुछ जो वोट हमारे तरफ से जो गए होंगे वो वोट वो जो एमएलएज हैं वो ऑटोमेटिकली खुद ही पार्टी छोड़कर चले गए हैं। কালিলে আমাৰ এখন গুৰুত্বপূৰ্ণ সভা হ'ব হোটেল লিলিত, য'ত আমি আহি থকা সময়ত কেইবাটাও ইলেকশ্যন আছে, বিটিআর ইলেকশ্যন আছে, ৰাভা আসামৰ ইলেকশ্যন আছে আৰু বাই ইলেকশ্যন, আৰু আমি এইটো আত্মসন্তুষ্টি লাভ কৰিব নোৱাৰোঁ যে আমি 3 এমপি জিকিছোঁ। আমি যথেষ্ট বিধানসভা সমষ্টিত ভাল ফলাফল দেখাব পৰা নাই, গতিকে আমি কি ধরনের কাম কাজ করলে, কি ধরনের নেগেটিভে, কি ধরনের চিন্তা চর্চার আগবাড়িলে আমার দলে 2026 রাইজর আশীর্বাদ লৈ পেলায় সরকার আহিব পাৰিব, সেই সম্পর্কত কালিলে আমার
जिस दलर विभिन्न पर्यात थका नेताकर्मी आज मतमत ला हम सी ताते आम भाई रोडमेप आम बनबले सक्षम हम और रोडमेप बनवा आगत आज जिला पर्यायर आम नेतर शुनीम इतना आज आम कक्तव्य नाथे आम जिला प्रेसिडेंट ए पी सी सी अफिश बेरार आम विभिन्न फ्रंटल हेड आम प्रदेश कंग्रेस कार्यनिर्वाह सदस्य तक आज आम तक मन कथा कब जो थका दिन दल तो किधर काम कर लगे हर दिन हर पल पर्यावरण संरक्षण हमारे मन में हमारे विचार में हमारे दिल में रहना चाहिए। उसका जिस पौधे का हम रोपण कर रहे हैं उसका पूरी तरह से उसकी सुरक्षा हो उसका संरक्षण हो उसको जब तक पूरी तरह से वो खड़ा ना हो जाए तब तक वहाँ पर पानी इत्यादि की व्यवस्था की जाए। न्यूज 18 को बहुत बधाई देता हूँ बहुत शुभकामनाएं देता हूँ कि निश्चित रूप से जो आज समय की आवश्यकता है उस समय के अनुरूप लोगों को जागरूक करने के लिए ये अभियान उन्होंने चलाया है। निश्चित रूप से आने वाला यह उनका यह अभियान सफल हो और लोग लाभान्वित हों और जो आज हम पर्यावरण की हानि से ग्लोबल वार्मिंग की दृष्टि से जिन चुनौतियों का सामना कर रहे हैं वो कहीं ना कहीं इसमें बहुत कारगर साबित होगा। প্রশিক্ষকে বিনা পয়সাত আমার কাউলিয়া অঞ্চলত যেটু খুকু খেলর যেটু প্রশিক্ষণ শিবির চলাই আছে খুব আনন্দত এই অঞ্চলের মানুষ আগত তেনেকে খেল খেলা নাছিলে লড়াছলীবিলাকৰ উৎসাহর উপরতে খেলর প্র্যাকটিস নির্ভর করে সেই অনুযায়ী বাচ্চাবিলাকে সদায় রোদ বরষুণ বুকাই তেওঁলোকে মন দি পেলাই খেলে আৰু বহুত দূৰ দূৰণিৰ পৰা আহে ল'ৰা ছোৱালীবিলাক আহি পেলাই মিনি আছে সাব জুনিয়ৰ আছে জুনিয়ৰ আছে ছিনিয়ৰো আছে হয় আমি তেনেকৈ বনাই বনাই খেলাওঁ এটা কম্পিটিশ্যন কৰাওঁ। ভাৰত ভূটান সীমান্তৰ অতি প্ৰান্তীয় অঞ্চলটোৰ এই যুৱক যুৱতীসকলে শেহতীয়াকৈ আন্তঃজিলাৰ লগতে ৰাজ্যিক পৰ্যায়ৰ বিভিন্ন খেলতো লৈছে অংশ। তামোলপুৰৰ পৰা নয়নজ্যোতি দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। সপোন সার্থক করার তীব্র দক্ষপথেরই আগবাড়িছে এজাক তরুণ তরুণী বুকুত বান্ধিছে ক্রীড়ারে বিশ্বজিনার অযুত হেঁপাহ এই লক্ষ্যরে বোকাপানির মাজতে দৈনিক চলাই গৈছে ক্রীড়ার বিভিন্ন অনুশীলনের শরীর চর্চা। এই দৃশ্য তামুলপুর জেলার কাউলি হাইস্কুল খেলপথারর নিজকে প্রতিষ্ঠিত করার উদ্দেশ্যে হেজার বাধাকু নেউচি প্রতিদিনে এইদরে ইয়াত যুবক যুবতী সকলে খো খো হ্যান্ডবলের উপরেও চলাইছে দৌড় জাম্পর শরীর চর্চা। শেহতীয়াকৈ রাজ্য সরকারের নিযুক্তি প্রক্রিয়া আর ঘোষণায়ও অধিক উৎসাহী করে তুলিছে এই সকল যুবক যুবতীক। মই প্রথমেতো মানে আমাকো ইমান লাগা নাছিল যেতিয়া আমি খেলিছো আমি ইয়ার নিয়মবোৰ বুঝিছো তেতিয়া আমাক মানে নিজে নিজে মানে ভাল লাগা হল। যেতিয়া আমি একবার ডিস্ট্রিক্ট খেলিবলৈ গৈছো তারপর স্কুলের পৰা ছাত্র ছাত্রী অলপ ইচ্ছুক হল প্র্যাকটিস করে আছে। গৌরব গগৈক বৰঠাৰ বিমানবন্দৰত উষ্ম আদৰণি জনোৱা হৈছে কংগ্ৰেছৰ ফালৰ পৰা। বিৰোধীৰ উপদলপতি মনোনীত হোৱাৰ পিছতে পোন প্ৰথমবাৰলৈ গৃহ ৰাজ্যত উপস্থিত হৈছে সেই কংগ্ৰেছ নেতাগৰাকী আৰু বিমানবন্দৰৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয়লৈকে কংগ্ৰেছ নেতাকৰ্মীয়ে দলে পলে আদৰি আনিছে গৌরব গগৈ। ৰাজীৱ ভৱনতো দলে গৌরব গগৈক আনুষ্ঠানিকভাৱে সম্ভাষণ জনাব। বিমানবন্দৰত উপস্থিত হৈয়ে কা সন্দৰ্ভত মন্তব্য কৰি গৌরব গগৈয়ে কলে অসমত CAAৰ কোনো প্ৰয়োজন নাই, অসমৰ কিছুসংখ্যক ৰাইজৰ আধাৰ কাৰ্ড নাই বাবে যোৰহাটবাসী ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছো। যোৰহাটবাসী ৰাইজৰ মৰমৰ আশীৰ্বাদ পোৱাৰ কাৰণে মই তৃতীয়বাৰ সাংসদ হ'বলৈ পাৰিলোঁ আর যার ফলত আজি দলৰ এটা গধুৰ দায়িত্ব
পুনৰ বাৰ সক্ষম কৰিবলৈ এটা সুযোগ পাইছোঁ। আজি তাৰিখত বৰ্তমান বিজেপি চৰকাৰৰ অনিয়মতা বিৰুদ্ধে আমি মাত পাতিবলৈ বিচাৰিছোঁ। বিশেষকৈ যিদৰে তেওঁলোকে কা আইনটো বৰ্তমান অসম চৰকাৰে ৰূপায়ণ কৰিবলৈ বিচাৰিছে তাৰ আমি তীব্ৰ ভাষাৰে আমি গৰিহণা দিবলৈ বিচাৰিছোঁ। আজি অসমত কা আইনৰ কোনো ধৰণৰ প্ৰয়োজন নাই। আজি অসমত বিভিন্ন আৰু সমস্যা বেছি গুৰুত্বপূৰ্ণ। যিদৰে অসমৰ ৰাইজে আজি আধাৰ কাৰ্ড নথকাৰ কাৰণে আজি তেওঁলোকে ৰাচন পোৱা নাই, সেই সমস্যাটো বেছি গুৰুত্বপূৰ্ণ। যিধৰণে অসমৰ ৰাইজ আজি NRCৰ ভিতৰত অন্তৰ্ভুক্ত নহয়, আজি NRCৰ ভিতৰত সোমাব লাগে, সেইখিনি সমস্যা বেছি গুৰুত্বপূৰ্ণ। গোটেই কা আইন বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অহংকাৰ আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ বিফলতাৰ কাৰণে এটা অসমৰ ৰাইজ আজি বিপদত আছে। দলীয় অনুশাসন ভংগ কৰাসকলে পাব শাস্তি, এই সকিয়নি দিছে কংগ্ৰেছৰ সাংসদ ৰকিবুল হুছেইনে। বিজেপিৰ পক্ষত থিয় হোৱা কংগ্ৰেছী বিধায়কক সকিয়নি দিছে, অনুশাসন ভংগ কৰাসকলক বিধায়ক পদ খাৰিজৰ পোষকতা কৰিছে। যিকেইজন কংগ্ৰেছৰ হাতৰ চিনত জিকি এতিয়া বিজেপিৰ পক্ষ লৈছে সেইসকলক উপনিৰ্বাচন কৰাটো একান্ত প্ৰয়োজনীয়, সাংবিধানিকভাৱে বাঞ্ছনীয়। হাতৰ চিনত জিকা যিসকল বিধায়কে বিজেপিত অংশগ্ৰহণ কৰিছে বা বাহিৰে বাহিৰে আছে, সেইসকলৰ বিধায়ক পদ তৎকালীনভাৱে বাতিল কৰি নিৰ্বাচনত অৱতীৰ্ণ হোৱাটো সাংবিধানিকভাৱে প্ৰয়োজন। কংগ্ৰেছৰ হাতৰ চিনত জিকি কংগ্ৰেছৰ হাতৰ চিনৰ অফিচিয়েল কেণ্ডিডেটৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডাঙৰীয়াক একে মঞ্চলৈ গৈ কংগ্ৰেছৰ বিৰুদ্ধে তেওঁলোকে প্ৰাৰ্থী হৈছে, সেইসকলক ইমিডিয়েটলি আমাৰ স্পীকাৰ ডাঙৰীয়াই, অধ্যক্ষ ডাঙৰীয়াই বিধায়ক পদ বাতিল কৰাব লাগে সাংবিধানিক পদ্ধতিৰে। আৰু এইটোৱে সূচাই যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ৰাইজৰ ওচৰ চাপিবলৈ এতিয়া সাহস গোটোৱা নাই, সেইকাৰণে সেই বিধায়কসকলৰ আপোনাৰ বিধায়ক পদ এতিয়া বাতিল কৰিবলৈ তেওঁলোকে খোজা নাই। বিজেপি বিধায়কৰ পুত্ৰৰ অজাপত যোগদানৰ প্ৰস্তুতি চলিছে নেকি? অসম জাতীয় পৰিষদলৈ বিধায়ক মৃণাল শইকীয়াৰ পুত্ৰ বব্ৰুবাহন শইকীয়া। অজাপ সভাপতি সম্পাদকৰ সৈতে বব্ৰুবাহনৰ বৈঠকো বহিল আৰু এখন ফটো বৰ্তমান খুব চৰ্চিত হৈ আছে। সোমবাৰে নিশা অনুষ্ঠিত বৈঠকৰ পিছতে ব্যাপক চৰ্চা। শেহতীয়াকৈ চৰকাৰৰ বিৰুদ্ধে অসন্তুষ্টি প্ৰকাশ কৰিছিল বিধায়ক মৃণাল শইকীয়াই। চৰকাৰৰ কাম কাজক লৈ সমালোচনা কৰিছিলে দলীয় বিধায়ক মৃণাল শইকীয়াই। আৰু মৃণাল শইকীয়াৰ মন্তব্যক লৈ বিজেপিতো সৃষ্টি হৈছিল জোকাৰণিৰ। একাংশ দলীয় নেতাৰ সৈতে আনকি বাকযুদ্ধতো লিপ্ত হৈছিলে বিধায়ক বিজেপিৰ মৃণাল শইকীয়াই। দলীয় নেতৃত্বৰ সমালোচনাৰো তাৰ পিছতে সন্মুখীন হৈছিল খুমটাৰ বিধায়কগৰাকী। মৃণাল শইকীয়াই চৰকাৰৰ বিৰুদ্ধে অসন্তুষ্টি প্ৰকাশ কৰাৰ সময়তে পুত্ৰই অজাপ নেতৃত্বৰ সৈতে বৈঠকত বহাক লৈ এতিয়া ৰাজ্যৰ ৰাজনীতিত চলিছে ব্যাপক চৰ্চা। অৱশ্যে বব্ৰুবাহন শইকীয়াই অজাপত যোগদান কৰাৰ খবৰ সন্দৰ্ভত মুখ খোলা নাই বিশেষ ধৰণে দলটোৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। চক, এখন ফটো আমি গোলাঘাটলৈ যাওঁতে উঠা ফটো, আৰু এই ফটোখন বব্ৰুবাহন শইকীয়াৰ তেওঁৰ যিখন ৰেষ্টুৰেণ্ট, এই ৰেষ্টুৰেণ্টত আমি উঠা ফটো। গতিকে এইখন ফটোক লৈ চৰ্চা চলিছে, চৰ্চা চলিবই। ৰাজনৈতিক ব্যক্তি আমি যিহেতু, যিখন চিলিং ষ্টেচন নামৰ এটা ব্যতিক্ৰমী এখন ৰেষ্টুৰেণ্ট এখন আছে আৰু বৰ ইন'ভেটিভ আইডিয়াজ কিছুমান লৈ এইখন ৰেষ্টুৰেণ্ট খুলিছে তেওঁ। গতিকে আমি তালৈ গৈছিলোঁ, তাতে চাহ খালোঁ আৰু তাত পাওঁতে উঠা ফটো, তাৰ লগত কোনো ৰাজনৈতিক সম্পৰ্ক নাই। গতিকে মই নিজেও পোষ্ট কৰিছোঁ, এটা ভিডিঅ' পোষ্ট কৰিছোঁ, কৰি এই কথা কৈছোঁ যে নতুন প্ৰজন্মৰ যিবোৰ ডেকা ল'ৰা আছে তেওঁলোকৰ মাজত সৃষ্টিশীলতা আছে, সমাজ চেতনা আছে, এইটো খুব যোগাত্মক আৰু এইটো থাকিব লাগে। টপ হেডলাইনস আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট। Imagine, innovate, inspire.